खुलुमबाय आंनि मुङा बिथुमनि ब्रह्म आं UPSCनि थाखाय सेलेक्शन जादों ओमफ्राय जोंहा BTR सरकारखौहाय सार प्रमद बर'खौ रोजा रोजा आंनिफ्राय साबायखर बावहरनाय थाबाय जे जोंनि थाखाय एडुकेशन डिपार्टमेन्टआव माने छात्रफोरनि थाखायहाय जोंनो इसां मोजां अपरचुनिटि होदों मानो होनब्ला जों गामि बहुत माने अन्दरनिफ्राय फैनाय जोंहा बिदि माने अपरचुनिटि मोना जोङो जे कचिं लानो हानाय माने जोंहा हेमता गैया आरो बेखौ माने अपरचुनिटि होनायनि थाखाय आरोबा माने गोसोनिफ्राय सारनियाव आं थेंक इउ जासिबाय आरो दायो सेलेक्शन जानानैहाय सारा जे जोंखौ बे अपरचुनिटिखौ होदों जों माने गोसो होसारनानै जों फरायनानै माने जाहाथे फिउचाराव जों साक्सेसफुल सिभिल सार्भेन्ट जानो हायो आरो जों समाजनि थाखाय जोंनि थाखायबो जोङो मोजाङै खामानि मावनो हायो होननानै आङो गोसो सिंनिफ्राय माने बेबायदि आखा लानानै आङो बे कचिङावहाय थांनो लादों थेंक इउ नमस्कार মই এজন BTR চুপাৰ 50ৰ ষ্টুডেণ্ট ছিলেক্টেড ষ্টুডেণ্ট মই BTR চৰকাৰক এইটো চুপাৰ 50 অৰিয়েণ্টেশ্যন প্ৰগ্ৰামৰ কাৰণে ধন্যবাদ জনাইছোঁ আৰু সেইটো যিমতে আমাৰ BTR অঞ্চলৰ ষ্টুডেণ্টকেইটাক চান্স দিছে সেইটো কাৰণে বহুত বহুত ধন্যবাদ জনাব খুজিছোঁ সেইটো চান্স পাই মানে আমাৰ BTR অঞ্চলৰ যিমানখিনি ষ্টুডেণ্টবোৰ হয় সিহঁতে মানে নিজৰ নিজৰ টেলেণ্টটো দেখাবলৈ চান্স পাব বিনা পইচা মানে ফ্রি কোচিংত জইন করি আর এনেকাই যদি চলি থাকে আমার BTR আগত যাই বহুত ডেভেলপ হব BTR গভর্নমেন্টক বহুত বহুত বেশি থ্যাংক ইউ বলে মানে কব খুঁজো মোক এটা এনেকুৱা অপরচুনিটি দিয়া বাবে কারণ মোৰ এটা বহুত আগৰ পৰা এটা ইচ্ছা আছিল এটা সৰু ইচ্ছা যে মই এনেকৈ কেতিয়াবা চিভিল ছাৰ্ভিচত যাম কিন্তু ভাবিছিলোঁ যে এটা এটা গাইডেন্স এটা মানে প্ৰপাৰ গাইডেন্স পালে মই আগুৱাই যাব পাৰিম মোৰ এটা মানে বিশ্বাস আছিল গতিকে BTR গভৰ্ণমেণ্টৰ যি ইনিচিয়েটিভ সেইটোৱে মোক বহুত মানে সুখী কৰিছে মই মানে এতিয়া মই আগলৈ গৈ মই যিখিনি পাৰোঁ মোৰ ফালৰ পৰা মই নিশ্চয় চেষ্টা কৰিম আৰু লগতে BTR আমাৰ চৰকাৰৰ মানে যিখিনি আমাৰ কাৰণে কৰিছে তাৰ কাৰণে মই যিখিনি পাৰোঁ মোৰ ফালৰ পৰা একদম দিবলৈ চেষ্টা কৰিম তাৰে যিখিনি পাৰে কৰি আছে আৰু পিছৰখিনি সময় আমি ভাবোঁ যে যিখিনি মানে ইকনমিকেলি উইকাৰ ছেকশ্যন আছে যিসকলে এতিয়ালৈকে মানে নিজৰ আৰ্থিক দুৰৱস্থাৰ কাৰণে আগুৱাই যাব পৰা নাই তাৰ কাৰণে আমি ভাবোঁ যে আমি একেলগে ওলাই আহি আমি সকলোকে আগুৱাই নিবলৈ চেষ্টা কৰিম ছাৰে যিখিনি কৰিছে আৰু বেছি যাতে এটা বহলভাৱে বহল পৰিসৰত হয় এইকাৰণে বহুত টেলেণ্টেড ষ্টুডেণ্ট আছে BTC মই ভাবোঁ যে বহুত ওলাব এনেকৈ আমি যদি চাবলৈ যাওঁ গতিকে এনেকুৱা সকলোৱে এটা অপৰচুনিটি পোৱা উচিত কাৰণ তেতিয়াহ'লে আমাৰ মানে গোটেই অসমখন বা গোটেই ভাৰতখন এটা মানে ৱৰ্ল্ডৰ ভিতৰত আগুৱাই যাব পাৰিব বুলি মই ভাবোঁ প্ৰথমে তো মই ক'ব খুজিম কাৰণ আমাৰ গাঁও অঞ্চলৰ পৰা মানুহে ইমান কোচিং এফৰ্ট কৰিব নোৱাৰে তো চৰকাৰে যিটো প্ৰমোদ বড়ো ছাৰে যিটো পদক্ষেপ লৈছে সেইটো সঁচাকৈ অনুপ্ৰেৰণা আমাক যোগাইছে আৰু আমি আগবাঢ়ি যাব পাৰিম বুলি সেইটো আমি বিশ্বাস এতিয়া কৰিবলৈ সক্ষম হৈছোঁ আৰু চৰকাৰক পোনপ্ৰথমে ধন্যবাদ যাচিব বিচাৰিছোঁ যে এনে এটি সুন্দৰ পদক্ষেপ গ্ৰহণ কৰিছে আৰু BTR চৰকাৰৰ যিটো এই পদক্ষেপ 50 ষ্টুডেণ্টক যিটো কোচিং দিয়াৰ পদক্ষেপ তেওঁৰ এই কাৰ্যকাৰী কাৰ্যটোত আমি যাতে সফল হ'ব পাৰিম তাৰ কাৰণে আমি নিজৰ 100% চেষ্টা কৰিম আৰু নিৰিজা 2023-24 সেলেংথাই বছৰীৰ থাকাই গদান মুং কিছনাই লাগালি ফৈদেন ডন বস্কো ডিগ্ৰী কলেজ সাফাগুৰিয়া দেগলাইনিফ্ৰাই ডন বস্কো ডিগ্ৰী কলেজ সাফাগুৰিয়াও বেচেলৰ অফ আৰ্টস এবা BNE CET সেমিস্টারনি গদারি মুখী সোনিয়া দায়ী সেলিগাসনে দ সিরাং জিলানি সাফাগুড়িয়াও থানায় ডনবস্কো ডিগ্রি কলেজা দেগলাইনিফ্রাই BA থাকনি CET সেমিস্টারনি থাকাই গদানি এডমিশন লাইজিং লগেছে বড ইকোনমিক্স ইংলিশ এডুকেশন হিস্টরি আর পলিটিক্যাল সায়েন্স আইদানি থাকাই BA অনার্স নিব খাবু দ গগ্গ সলন্থানি থাসারিজং লগসেইনে ডনবস্কো ডিগ্রি কলেজ সাফাগুড়িয়াও আলাদা আলাদাই হওয়া হিনজাউনি থাকাই হস্টেলনি খাবুবো দং যদি ফরাইসাপুরা ডনবস্কো ডিগ্রি কলেজ সাফাগুড়িয়াও BA সেটি সেমিস্টারনি থাকাই গদানে এডমিশন লাইনি সায়াও আবুং বাত্রাকো মিন্টিনেবলা নেবি মোবাইল নম্বর 9363551959 আও থংসং সুলালানে হাগান